Rajut Purar Hokyo Syndicate Sokro. Dua Sagot Gu Hurekta Ai. Mukhyamantri Dr. Himanta Biswa Sarmar Vidya Hok Burha Anguli. Uzodi Hobot Gorur Bhoyankar Syndicate. তথা জিলা প্রশাসনৰ চকু ধুনি দৈনিক অবৈধভাৱে সৰবৰাহ শ শ ট্ৰাক গোধন কোন ৰাজনৈতিক ডেটা স্তৰ চাইট উজনি অসমত গৰুৰ বৃহৎ চিণ্ডিকেট হাজৰিকা শইকীয়া কণ ভাই চুটিয়াৰ ৰবাত গ্যাছুদ্দিন আজিজ জামান বিটুলৰ কিৰত কোন ৰাজনৈতিক ডেটাৰ আৰ্কিবাল সবিশেষ শনিবাৰে নিশা ৯ বজাত অক্টোপাছত